আপোনালোকে LIC IPOত এপ্লাই কৰিছিল নেকি? আৰু যদি কৰিছিল, নিশ্চয় আজি আপোনালোকৰ পোৰ্টফলিঅ'ত LIC IPO এড হোৱা দেখা পাইছে। আৰু LIC IPO আজি যিসকলে পাইছে তেখেতসকলে নিশ্চয় 872 ৰুপিছত অপেন হোৱা দেখা পাইছে। মানে যিসকলে LIC IPOত এপ্লাই কৰিছিল তেখেতসকল যদি পলিচি হোল্ডাৰ হয় বা ৰিটেইলাৰ হয় তেতিয়াহ'লেও কোনো এজনেও প্ৰফিট নাপালে। যদি আপোনালোকে লিষ্টিং গেইনৰ কাৰণে এপ্লাই কৰিছিল তেতিয়াহ'লে আজি আপোনালোকে লিষ্টিং হোৱাৰ পিছত শ্বেয়াৰটো চেল কৰিলেনে? নে আপোনালোকে লং টাৰ্মৰ কাৰণে LIC IPOত এপ্লাই কৰিছিল? আপোনালোকে আমাক কমেণ্টত জনাব পাৰে। যদি লিষ্টিং গেইনৰ কাৰণে আপোনালোকে এপ্লাই কৰিছিল তেতিয়াহ'লে আজি হয়তো আপোনালোকে শ্বেয়াৰটো লছত হ'লেও চেল কৰিছে নিশ্চয়। আৰু যিসকলে লং টাৰ্মৰ কাৰণে এপ্লাই কৰিছিল তেখেতসকলে এতিয়া কি কৰিব? আহক আমি এইটো ভিডিঅ'ত LIC শ্বেয়াৰৰ কথা বিতংভাৱে আলোচনা কৰোঁ। LIC এটা PSU কোম্পানী, আপোনালোকে সকলোৱে হয়তো জানে। আৰু আন PSU কোম্পানীবোৰৰ নিচিনা ইয়াৰ গ্ৰথো বহুত শ্ল' নিশ্চয় হ'ব পাৰে। যদি আমি এই ছেক্টৰৰ আন কোম্পানীবোৰৰ লগত LIC IPO কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে আমি দেখা পাম SBI লাইফ, HDFC লাইফ এই দুটা কোম্পানী এই ছেক্টৰত বহুত ভাল কাম কৰি আছে। যদি আমি LIC কোম্পানীৰ OPMৰ কথা কওঁ তেতিয়াহ'লে LIC কোম্পানীৰ OPM অপাৰেটিং প্ৰফিট মাৰ্জিন নিয়াৰ about 2%। কিন্তু HDFC লাইফ ইঞ্চুৰেঞ্চ কোম্পানীৰ OPM 3%। আৰু যদি আমি মাৰ্কেট কেপ হিচাপত চাবলৈ যাওঁ নিশ্চয় LIC এটা বহুত ডাঙৰ কোম্পানী আৰু ইয়াৰ মাৰ্কেট কেপ বহুত বেছি। কিন্তু আন ছেক্টৰবোৰত যদি আমি চাওঁ তেতিয়াহ'লে আমি HDFC আৰু SBI লাইফক LIC কোম্পানীতকৈ ওপৰত দেখা পাম। গতিকে আপোনালোকে নিশ্চয় কেলকুলেশ্যন কৰি চাব যে এই কোম্পানী লং টাৰ্মত আপোনালোকক কিমান প্ৰফিট জেনেৰেট কৰি দিব। আন কোম্পানী এই ছেক্টৰৰ SBI লাইফ, HDFC লাইফ, ICICI লাইফ ইঞ্চুৰেঞ্চ এই কোম্পানী সকলোবোৰেই ইমান প্ৰফিট লং টাৰ্মত জেনেৰেট কৰিব পৰা নাই, কাৰণ এই কোম্পানীবোৰৰ OPM বহুত কম। লাইফ ইঞ্চুৰেঞ্চ কোম্পানীৰ OPM নৰ্মেলি কমেই থাকে, কিন্তু সকলোতকৈ কম এই ভাল কোম্পানীকেইটাৰ ভিতৰত LICৰ হয়। গতিকে মই ভাবোঁ LICতকৈ বাকীকেইটা কোম্পানী আপোনালোকক ভাল প্ৰফিট লং টাৰ্মত দিব পাৰে। কিন্তু যদিহে LICৰ
ভেলুৱেশ্যন বহুত বেছি কম হৈ যায় অহা টাইমত, তেতিয়াহ'লে হয়তো আপোনালোকে প্ৰফিট পাব পাৰে। ভেলুৱেশ্যন কম মানে যদি আপুনি 50% 60% ডিছকাউণ্টত LIC শ্বেয়াৰ কিনিব পাৰে, তেতিয়াহ'লে আপোনালোকে নিশ্চয় পিছত LIC কোম্পানীৰ শ্বেয়াৰ আপোনালোকৰ পৰ্টফলিঅ' এড কৰিব পাৰিব। কিন্তু মই ভাবোঁ এতিয়াৰ প্ৰাইজত আপোনালোকে ইমিডিয়েটলি ডিচিশ্যন নল'ব নতুনকৈ এণ্ট্ৰি কৰাৰ কথা। পিছত যদি আপোনালোকে ডিছকাউণ্ট প্ৰাইজত পায়, তেতিয়াহ'লে আপোনালোকে পৰ্টফলিঅ'ত এড কৰিব পাৰে। আৰু যিসকলে অলৰেডি IPOত এপ্লাই কৰিছিল আৰু অলৰেডি শ্বেয়াৰ পাইছে, তেখেতসকলে যিসকলে লিষ্টিং গেইনৰ কাৰণে কৰিছিল, তেখেতসকলে মোৰ বোধেৰে ওলাই যোৱাটো উচিত কম লছতে। কাৰণ যদি পিছত হেভি ডিছকাউণ্ট হয়, তেতিয়াহ'লে আকৌ তেখেতসকলে কম ভেলুৱেশ্যন এণ্ট্ৰি কৰিব পাৰিব। আৰু যিসকলে লং টাৰ্মৰ কাৰণে লৈছিল, হেভি ডিছকাউণ্ট হ'লে আপোনালোকে এভাৰেজ কৰিব পাৰিব। চ' এইখিনিয়ে মোৰ ফালৰ পৰা LIC কোম্পানীৰ বিষয়ে ক'ব লগা আছিল। চ' মোৰ মন্তব্য আপোনালোকক জনালোঁ। বাকী ডিচিশ্যন আপোনালোকে ল'ব, আপোনালোকৰ ডিচিশ্যন আপোনালোকৰ হাতত। ধন্যবাদ। যদি আমাৰ ভিডিঅ' চাই উপকৃত হৈছে, আমাৰ চেনেলটো ফাৰ্ষ্ট টাইম চাইছে যদি ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'বোৰ ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।